আজি হৈছে সৰস্বতী পূজা আৰু পূজা বুলি ধুনু আৰু জীয়াই ৰাতিপুৱাতে টেবুল দুখন চাফা কৰি ল'লে আৰু ধূপ ধূনা জ্বলাই কেনেকেনো প্ৰাৰ্থনা কৰিলে আপোনালোকক তাকে অকণমান এতিয়া দেখুৱাম। আৰু সৰস্বতী পূজা বুলি ক'লে মোৰো সৰুকালিৰ কথালে মনত পৰি আহে আৰু সৰুকালতে যেতিয়া যিটো ছাবজেক্ট নেকি আটাইতকৈ বেছি টান পাইছিলোঁ সেই কিতাপকেইখনকে সৰস্বতী মাৰ আগত ৰাখিছিলোঁ আৰু আজি মোৰ সেইটো কথা মনত পৰিছে ইহঁতক দেখি। আৰু ইহঁতিনো এতিয়া কেনেদৰে কৰিছে ধূপ জ্বলাই আপোনালোকক তাকে অকণমান দেখুৱাওঁ। সৰস্বতী পূজাৰ দিনা ধূপ ধূনা জ্বলাই সৰস্বতী মাৰ আগত কেনেদৰে পুষ্পাঞ্জলি অৰ্পণ কৰিব লাগে সৰুৰে পৰা আমি ল'ৰা ছোৱালীক শিকাব লাগে আৰু তাহাঁতক শিকালেহে আচলতে তাহাঁতি গম পাব কেনেদৰে কি কৰিব লাগে আৰু ল'ৰা ছোৱালীৰ মনত এটা ভক্তিভাৱ থকাটো খুবেই দৰকাৰী আৰু ময়ো ইহঁতক সৰুৰে পৰা তেনেদৰে শিকাবলৈ চেষ্টা কৰিছোঁ, মই আৰু দেউতাক দুয়োজনেই। এইখন হৈছে জিয়াৰ টেবুল আৰু এইখন হৈছে ধুনুৰ টেবুল। হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আৰু আজি হৈছে সৰস্বতী পূজা আৰু সৰস্বতী পূজা বুলি ক'লে আমাৰ মনলৈ আহে খিচিৰি, লেব্ৰা ভাজি, বেঙেনা ফ্ৰাই আৰু অকণমান আচাৰ, নহয় জানো? আৰু আজিও সেইকাৰণে মই পূজাৰ লগত সংগতি ৰাখিয়ে কিবা এটা বনাবলৈ লৈছোঁ। মই কি বনাবলৈ লৈছোঁ আপোনালোকক তাকে দেখুৱাম। আৰু এয়া মই আজি বনাবলৈ লৈছোঁ খিচিৰি আৰু তাৰ কাৰণে কি কি বস্তু লৈছোঁ আপোনালোকক দেখুৱাইছোঁ। মগু দাইল লৈছোঁ 2 বাটি, চাউল লৈছোঁ 1 বাটি, আলু কাটি লৈছোঁ টুকুৰাকৈ, এয়া পটলো 2টা লৈছোঁ কাটি আৰু বিলাহী এটা সৰু সৰুকৈ মিহিকৈ কাটি লৈছোঁ আৰু লৈছোঁ অকণমান ঘি, লগতে পিঁয়াজ এটা কাটি লৈছোঁ, শুকান জলকীয়া, কেঁচা জলকীয়া, তেজপাত, আদা বটা অকণমান জিৰা, গোটা জিৰা। আগতীয়াকৈ আলুখিনি ফ্ৰাই কৰি লৈছোঁ, বৰ বেছিকৈ ফ্ৰাই নকৰোঁ, জাষ্ট অকণমান এনেই ফ্ৰাই কৰিম, তেতিয়া গুণটো খুব ধুনীয়া হয় আৰু খাবলৈও টেষ্টটো বেছি হয়। এয়া হৈয়ে গৈছে, মই উঠাই লৈছোঁ আৰু একেধৰণেৰে পটল কেইটুকুৰাও ফ্ৰাই কৰি ল'ম। একেখিনি তেলতে এতিয়া গোটা জিৰা অকণমান দি দিছোঁ, লগতে শুকান জলকীয়া আৰু তেজপাত ফুটি অহাৰ লগে লগে এতিয়া ইয়াতে দি দিছোঁ পিঁয়াজখিনি। লগতে দি দিছোঁ আদা বটাখিনিও আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাৰ লগে লগে ইয়াতে দি দিছোঁ মিহিকৈ কাটি ৰখা বিলাহীখিনি। এতিয়া ইয়াতে দি দিছোঁ জিৰা গুড়ি অকণমান। আৰু এয়া চাওক বিলাহীখিনি ধুনীয়াকৈ গলি তেল ওলাবলৈ আৰম্ভ কৰিছে ইয়াৰ পৰা। আৰু এতিয়া ইয়াতে দি দিছোঁ মগু দাইলখিনি আৰু একেলগে চাউলখিনিও দি দিছোঁ। ভালদৰে লৰাই এতিয়া ইয়াতে দি দিছোঁ আন্দাজমতে হালধি আৰু নিমখ।
ভালদৰে লৰাই দিছোঁ আৰু ইয়াতে মিলাই দিছোঁ আগতে ভাজি ৰখা আলুখিনি আৰু লগতে পটলকে টুকুৰাও। গোটেইখিনি ভালদৰে লৰাই দিছোঁ আৰু ইয়াতে দি দিছোঁ এতিয়া কেঁচা জলকীয়া 2টা। জলকীয়াটো নিজৰ সোৱাদ অনুসৰি দিব পাৰে। এতিয়া মই ইয়াতে দি দিছোঁ পানী আৰু পানীখিনি নিজৰ আন্দাজ অনুসৰি দিব। আচলতে 10 মিনিটমান সিজাব লাগিব, তেতিয়াহে ভালদৰে খিচিৰিখিনি সিজি উঠিব আৰু তেতিয়ালৈকে যদি পানী শুকাই যায় মাজে মাজে চেক কৰি পানী অলপ দি থাকিব। আৰু মই এতিয়া ডাঙৰ গিলাচেৰে 2 গিলাচ পানী দিছোঁ আৰু ভালদৰে উতলি আছে এতিয়া খিচিৰিখিনি। আৰু এইফালে বনাই আছোঁ ব্ৰকলি, আলু, গাজৰ আৰু মটৰৰ এখন ভাজি। যেহেতু লেব্ৰা ভাজি বনাবলৈ এতিয়া ৰঙালাও আৰু বন্ধাকবি নাই, সেইকাৰণে যি আছে তাকে বনাই দিছোঁ। আৰু আমাৰ খিচিৰিখিনি প্ৰায় সিজি উঠিছে আৰু এইখিনি সময়তে মই এতিয়া মিলাই দিছোঁ ডাঙৰ চামুচেৰে এচামুচ ঘি। আৰু ঘিখিনি দিয়াৰ পিছত আমি বেছি উতলাব নালাগে। খিচিৰিখিনি ৰেডি হৈ গ'ল আৰু এতিয়া অলপ ধনিয়া পাত ওপৰত ছটিয়াই দিছোঁ এনেদৰে। আৰু আমাৰ সৰস্বতী পূজাৰ স্পেচিয়েল খিচিৰি ৰেডি হৈ গ'ল। আৰু কাৰ এতিয়া খাবলৈ মন গৈছে জনাব দেই। আৰু লগতে আমাৰ এখন গোসাঁই ঘৰত শৰাইও দিয়া হৈছিলে সৰস্বতী পূজা বুলি। শৰাইখন আৰু লগতে আছে পায়স। আৰু খিচিৰিখিনি হৈ যোৱাৰ পাছত আৰু বেছি দেৰি ৰৈ নাথাকোঁ, এতিয়া গৰমে গৰমে পৰিৱেশন কৰোঁ। আৰু মই খিচিৰি উলিয়াই আছোঁ। আৰু লগতে বেঙেনাও ফ্ৰাই কৰিছিলোঁ। বেঙেনা ফ্ৰাই আৰু এইফালে ব্ৰকলি ভাজি। লেব্ৰাৰ ছাবষ্টিটিউট আৰু এইফালে হৈছে ঘৰত বনোৱা জলফাইৰ আচাৰ। আৰু এতিয়া গৰমে গৰমে খাই লওঁ। আৰু আজিৰ এই সৰস্বতী পূজাৰ ৰেচিপি ব্লগটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু লগতে যদি অলপ হ'লেও কিবা এটা ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব। আৰু যিসকল নতুন ভিউৱাৰ্ছ আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।